স্বাধীনতা দিৱসৰ প্ৰাকক্ষণত ঢেকীয়া জুলিত উদ্ধাৰ বৃহৎ অস্ত্ৰ ভাণ্ডাৰ লাইজৌৰফে লালাৰ ঘৰৰ পৰা জব্দ কৰা হৈছে অস্ত্ৰ ভাণ্ডাৰখিনি প্ৰাক্তন যুধৰ্ষ এন ডি এফ বিৰ সদস্য লাইজৌৰফে লাল লালৰ ঘৰৰ তামোলবাৰীৰ পৰা উদ্ধাৰ কৰা হয় অস্ত্ৰ শস্ত্ৰখিনি উদ্ধাৰ কৰা হৈছে দহটা গ্ৰেনেড এটা ৰিভলভাৰ আৰু এটা পিষ্টল বাতাচীপুৰৰ বিলাচীপাৰাত উদ্ধাৰ হয় অস্ত্ৰ ভাণ্ডাৰখিনি পদত্যাগ কৰা নাই শ্বেখ হাছিনাই বাংলাদেশৰ প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰা নাছিল শ্বেখ হাছিনাই পদত্যাগ কৰা বুলি মিছা আৰু মনে সজা প্ৰচাৰ চলাইছিল বাংলাদেশৰ সেনা বাহিনীয়ে এই বিস্ফোৰক অভিযোগ আনিছে শ্বেখ হাছিনাৰ পুত্ৰ সজিব ৱাজেদ জয়ে ছ'চিয়েল মিডিয়াৰ এক যোগে শ্বেখ হাছিনাৰ পুত্ৰ সাজিব ৱাজেদ জয়ে দাবী কৰিছে যে মাতৃৰ সৈতে কথা পাতি মই নিশ্চিত হৈছোঁ দেশ এৰাৰ পূৰ্বে আৰু বৰ্তমানেও কোনো ধৰণৰ পদত্যাগ পত্ৰ প্ৰদান কৰা নাই শ্বেখ হাছিনাই বাংলাদেশৰ প্ৰধানমন্ত্ৰী পদৰ পৰা এতিয়ালৈকে পদত্যাগ কৰা নাই শ্বেখ হাছিনাই পুত্ৰ ছজিবৱাজেদৰ দাবী মাতৃ শ্বেখ হাছিনা এতিয়াও বাংলাদেশৰ প্ৰধানমন্ত্ৰী হৈয়ে আছে উল্লেখযোগ্য যে হাছিনা চৰকাৰৰ প্ৰাক্তন বিদেশ মন্ত্ৰী মহম্মদ তহিদ হুছেইনে শ্বেখ হাছিনাই ভাৰতলৈ পলায়নৰ পূৰ্বে পদত্যাগ কৰা বুলি মন্তব্য কৰিছিল বাংলাদেশত সংঘটিত হৈ থকা সাম্প্ৰদায়িক সংঘৰ্ষক লৈ উদ্বিগ্ন নবেল বিজয়ী মহম্মদ ইউনুছ বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা মহম্মদ ইউনুছে সংখ্যালঘু হিন্দুসকলৰ সৈতে আজি মিলিত হ'ব এক আলোচনাত হিন্দু যুৱকসকলক শেহতীয়া পৰিস্থিতিক লৈ আলোচনাৰ বাবে আমন্ত্ৰণ জনাইছে মহম্মদ ইউনুছে আজি বিয়লি সংখ্যালঘু হিন্দু যুৱক যুৱতী আৰু ছাত্ৰ সংগঠনৰ সৈতে বৈঠকত বহিব মহম্মদ ইউনুছ শ্বেখ হাছিনা চৰকাৰৰ পতনৰ পাছতে দেশখনত বাস কৰা সংখ্যালঘু হিন্দুসকল দুৰ্বৃত্ত আক্ৰমণৰ বলি হৈ আহিছে এই পৰ্যন্ত বাংলাদেশৰ দুশ পাঁচটা হিন্দু লোকৰ ওপৰত আক্ৰমণৰ ঘটনা সংঘটিত হৈছে হিন্দুসকলৰ ওপৰত হোৱা নিৰ্যাতন সংকট সমাধানৰ লগতে সুৰক্ষা নিশ্চিত কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে অন্তৱৰ্তীকালীন চৰকাৰখনে উল্লেখযোগ্য যে বাংলাদেশৰ বাৱন্নখন জিলাত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছে হিন্দু লোকসকল বিষয়টো গুৰুত্ব সহকাৰে লৈছে অন্তৱৰ্তীকালীন চৰকাৰখনে সংখ্যালঘুৰ আক্ৰমণক লৈ উদ্বেগ প্ৰকাশ কৰিছে বাংলাদেশৰ নৱগঠিত অন্তৰ্বীকালীন চৰকাৰখনে অতীৰ্থ সাংবাদিক বিষ্ণু শইকীয়াৰ সৈতে সংযুক্ত হৈছোঁ নিউজ ৰুমৰ পৰা বিষ্ণু দুটাকৈ গুৰুত্বপূৰ্ণ খবৰ যে প্ৰথমটো যদি আমি কওঁ শ্বেখ হাছিনাৰ পুত্ৰই এক্স হেণ্ডেলত দাবী কৰিছে যে মাতৃয়ে হেনো এতিয়াও পদত্যাগ পত্ৰ প্ৰেৰণ কৰাই নাই এতিয়াও বাংলাদেশৰে প্ৰধানমন্ত্ৰী হৈ আছে প্ৰথমে এই বিষয়ত কিছু তথ্য জানি ল'ব বিচাৰে হয় চাওক যিহেতু শ্বেখ হাছিনাই যেতিয়া পাঁচ আগষ্টত পদত্যাগ কৰি পেলাই পলায়ন কৰিছিল ভাৰতলৈ এনেধৰণৰ এটা বাতৰি প্ৰকাশ হৈছিল আৰু তাৰপিছৰ পৰাই আনকি শ্বেখ হাছিনাই কোনো ধৰণৰ মন্তব্য কৰা নাই বা সংবাদ মাধ্যমৰ সন্মুখীনলৈ অহা নাছিল একেদৰে ভা বাংলাদেশৰ সেনা প্ৰধানেও ঘোষণা কৰিছিল যে শ্বেখ হাছিনাই পদত্যাগ কৰি পঞ্চল্লিছ মিনিটৰ ভিতৰত সেনাৰ হেলিকপ্তাৰৰ যোগেদি ভাৰতলৈ পলায়ন কৰিছিল আৰু যোৱাৰ আগে আগে তেওঁ পদত্যাগ পত্ৰ প্ৰদান কৰি থৈ গৈছে বুলি তেওঁলোকে উল্লেখ কৰিছিল কিন্তু শেহতীয়াকৈ মাত্ৰ চৌবিছ ঘণ্টাৰ পূৰ্বে এক যোগে প্ৰকাশ কৰা শ্বেখ হাছিনাৰ পুত্ৰ ছাজিদ ৱাজিদ সজিব ৱাজিদ জয়ে কৈছে যে তেওঁৰ মাতৃৰ সৈতে তেওঁ কথা পাতি নিশ্চিত হৈছে যে শ্বেখ হাছিনাই এতিয়ালৈকে পদত্যাগ কৰা নাই বা কোনো ধৰণৰ পদত্যাগ পত্ৰ দেশ এৰাৰ পূৰ্বৰ পৰা এতিয়ালৈকে কাৰো হাতত প্ৰদান কৰা নাই অৰ্থাৎ তেওঁৰ মাতৃ এতিয়াও বাংলাদেশৰ প্ৰধানমন্ত্ৰী হৈ আছে বুলি উল্লেখ কৰিছে একেদৰে বাংলাদেশৰ সেই সময়ৰ শ্বেখ হাছিনা চৰকাৰৰ বিদেশ মন্ত্ৰীয়েও এনেধৰণে এটা ঘোষণা কৰিছিল যে যোৱাৰ পূৰ্বে দেশ এৰি পলায়ন কৰাৰ পূৰ্বে শ্বেখ হাছিনাই পদত্যাগ কৰি গৈছে প্ৰধানমন্ত্ৰীৰ পদৰ পৰা গতিকে সমগ্ৰ বিষয়টোত এটা নতুন টুইষ্ট আহিছে আৰু প্ৰত্যেক দিনাই শ্বেখ হাছিনাৰ পুত্ৰ সজীৱ ৱাজেদ জয়ে এনেধৰণৰ এটা বেলেগ বেলেগ বিস্ফোৰক অভিযোগ আনি আছে আৰু শেহতীয়াকৈ যিটো অভিযোগ উত্থাপন কৰিছে এই সম্পৰ্কত যদিও পুত্ৰ চাজি সজীৱ ৱাজেদ জয়ে এই অভিযোগ আনিছে বা তেওঁ দাবী কৰিছে যে মাত্ৰে এতিয়ালৈকে বাংলাদেশৰ প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰা নাই বা ৰাষ্ট্ৰপতিৰ হাততো পত্ৰ প্ৰেৰণ কৰা নাই কিন্তু তেতিয়ালৈকে নিশ্চিত নহ'ব যেতিয়ালৈকে শ্বেখ হাছিনাই এই সম্পৰ্কত মন্তব্য নকৰিব বা স্পষ্টীকৰণ নিদিব গতিকে বিষয়টো চাবলৈ গ'লে জয়ন্ত এতিয়াও অনিশ্চয় এটা বা অনিশ্চিত এটা তথ্য তথাপি যিহেতু পুত্ৰই এই কথা প্ৰকাশ কৰিছে গতিকে এটা বিস্ফোৰক অভিযোগ বুলিয়ে ক'ব লাগিব হয় বিষ্ণু তাৰ লগতে আৰু এটা গুৰুত্বপূৰ্ণ খবৰ যে মহম্মদ ইউনিছ অন্তৱৰ্তীকালীন চৰকাৰখনৰ উপদেষ্টা মহম্মদ ইউনিছে দায়িত্ব গ্ৰহণ কৰাৰ পিছতে সংখ্যালঘু হিন্দুৰ ওপৰত আক্ৰমণৰ বিষয়টো গুৰুত্ব সহকাৰে লৈছে দেশৰ জনতাক আহ্বান জনাইছে শান্তি সম্প্ৰীতি বৰ্তাই ৰখাত যাতে অন্তৱৰ্তীকালীন চৰকাৰখনক দেশৰ জনতাই সঁহাৰি জনায় এই মুহূৰ্তত হিন্দু সংগঠনৰ সৈতে আলোচনাত মিলিত হোৱাৰ খবৰ আহিছে আজি আলোচনাত মিলিত হ'ব নিৰাপত্তা সুনিশ্চিত কৰিব পাৰিবনে নাই এই চৰকাৰখনে সংখ্যালঘু হিন্দুৰ সেয়াই হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন এইটো এটা প্ৰত্যাহ্বান বুলি ক'ব লাগিব কাৰণ বাংলাদেশত বাস কৰি থকা প্ৰায় ডেৰ কোটিৰো অধিক যি সংখ্যালঘু হিন্দু সম্প্ৰদায়ৰ লোক আছে একেদৰে জৈন আছে শিখ আছে বা অন্যান্য বৌদ্ধ ধৰ্মৰ ধৰ্মাৱলম্বী লোকো আছে শেহতীয়াকৈ দেখা গৈছিল যে পাঁচ আগষ্টত যেতিয়া শ্বেখ হাছিনা চৰকাৰৰ পতন ঘটিল তাৰপিছৰ পৰা আজি পৰ্যন্ত যদি আমি চাওঁ তেনেহ'লে বাংলাদেশৰ বাৱন্নখন জিলাত প্ৰায় দুশ পাঁচটা হিন্দু বা সংখ্যালঘু লোকৰ নিৰ্যাতনৰ ঘটনা পঞ্জীয়নভুক্ত হৈছে এই ঘটনা ৰোধ কৰিবৰ কাৰণে বাংলাদেশৰ অন্তৱৰ্তীকালীন যিখন চৰকাৰ তেওঁলোকে আহ্বান জনাই আছিলে মুছলমান যিসকল লোক আছে বাংলাদেশৰ নাগৰিকক যাতে হিন্দুসকলক সুৰক্ষা দিব লাগে বা তেওঁলোকৰ ওপৰত নিৰ্যাতন কৰিব নালাগে তেওঁলোকে আমাৰ এই ভাই ককাই কিন্তু দেখা গ'ল যে বাংলাদেশৰ প্ৰায় বাৱন্নখন জিলাত সংখ্যালঘু হিন্দুস হিন্দুসকলৰ ওপৰত যথেষ্ট নিৰ্যাতন হৈছে ঘৰ দুৱাৰ জ্বলাই দিয়া হৈছে ব্যৱসায়িক প্ৰতিষ্ঠানত লুটপাত চলোৱা হৈছে নিশা হ'লে সংখ্যালঘুৰ ওপৰত ডকাইতি হৈছে বা মহিলা বা যুৱতীক শ্লীলতা হানিৰ চেষ্টা কৰা হৈছে এই ঘটনাক লৈ উদ্বিগ্ন উদ্বিগ্নতা প্ৰকাশ কৰিছে বৰ্তমানৰ যে বা অন্তীকালীন চৰকাৰৰ মহম্মদ ইউনুছ মুখ্য উপদেষ্টা তেওঁ আজি সন্ধ্যাৰ ভাগত এখন বৈঠকত মিলিত হব বাংলাদেশৰ যিসমূহ সংখ্যালঘু দল সংগঠন আছে বা যিসকল হিন্দু যুৱক যুৱতী আছে তেওঁলোকৰ সৈতে এই আলোচনা মিলিত হব আৰু এই যি সংকট চলি আছে হিন্দুসকলৰ ওপৰত বা যি নিৰ্যাতন সেয়া নিৰসনৰ কাৰণে চেষ্টা চলাব নিশ্চয়কৈ হিন্দু বাংলাদেশীসকলৰ কাৰণে ই এটা খুব ভাল খবৰ বুলি ক'ব পাৰি জয়ন্ত ধন্যবাদ বিষ্ণু ৰঙিয়াত চিলনী চোৰৰ সন্ত্ৰাস মহিলাৰ ডিঙিৰ পৰা কাঢ়ি নিলে সোণৰ চেইন এখন বাইকত আহিছিল ঔষধ ক্ৰয় কৰিবলৈ আহি চিলনী চোৰৰ কবলত পৰিল মহিলাগৰাকী ৰঙিয়াৰ এণ্টি ৰোডত সংঘটিত হয় চেইন চুৰীৰ ঘটনা ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী মহিলা ভাৰতী ডেকাই

আ আটসত্তর সংখ্যক স্বাধীনতা দিবস মাজত আর মাত্র দুটা দিন স্বাধীনতা দিবসকলে প্রস্তুতি প্ৰতিখন জিলা হদরত খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰতো কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিৱসৰ উদযাপনৰ প্ৰস্তুতি এতিয়া তুংগত আনহাতে স্বাধীনতা দিৱসৰ পেৰেডত ব্যস্ত হৈ আছে আৰক্ষী স্কাউট এণ্ড গাইডৰ লগতে শিক্ষাৰ্থী স্বাধীনতা দিৱসত যাতে কোনো ধৰণৰ কোটাঘাট সংঘটিত কৰিব নোৱাৰে দুষ্কৃতিকাৰীয়ে তাৰ বাবে দিনে নিশাই সষ্টম হৈ আছে আৰক্ষী মহানগৰীৰ লগতে ৰাজ্যৰ সীমান্তত কটকটীয়া নিৰাপত্তা ব্যস্তনি গঢ়ি তোলা হৈছে আৰু ইয়াৰ গহপুৰৰ দৃশ্য আমি দেখুৱাইছোঁ গহপুৰতো প্ৰতিখন বাহনতন্নকৈ তালাচী অভিযান চলাইছে আৰক্ষীয়ে গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনৰ প্ৰতিবেদন আগবঢ়াইছোঁ নিশ্চয়কৈ যিহেতু আগন্তক স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসৰ কাৰণে এতিয়া অধিক কটকটীয়া হৈছে গহপুৰত নিৰাপত্তা ব্যৱস্থা গহপুৰৰ মহসুমা প্ৰশাসনে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে আৰু প্ৰতিখন আৰক্ষী চকী আৰক্ষী থানাই এতিয়া নিৰাপত্তা ব্যৱস্থাত তেওঁলোক সক্ৰিয় হৈ পৰিছে মই উপস্থিত আছোঁ গহপুৰৰ ঘিগাঁৱত আৰু এই মুহূৰ্তত আৰক্ষীয়ে সকলোখিনি সৰু বৰ বাহন ৰখাইছে আৰু তালাচী অভিযান তেওঁলোকে কৰিছে কিয়নো স্বাধীনতা দিৱসৰ প্ৰাকখনত কোনো ধৰণৰ যাতে কোটাঘাতক কোটাঘাতমূলক ঘটনা সংঘটিত নহয় কোনো যাতে নিষিদ্ধজাতীয় বস্তু কঢ়িয়াই নিব নোৱাৰে বাহনসমূহত তাৰ ওপৰত চোকা দৃষ্টি ৰাখিছে আৰু প্ৰতিখন বাহন দুচকীয়া হওক চাৰিচকীয়া হওক তেওঁলোকে তন্নতন্নকৈ পৰীক্ষা কৰিছে বাহনসমূহৰ ডিগ্ৰী খুলিছে আৰু চাইছে চোৱা চিতা কৰিছে যিসমূহ সামগ্ৰী কঢ়িয়াই লৈ আহিছে তেওঁলোকে চোৱা চিতা কৰি আছে আৰু গহপুৰৰ প্ৰতিখন থানাই প্ৰতিখন আৰক্ষী চকীতেই এইকেইদিন খুব কটকটীয়া নিৰাপত্তা ব্যৱস্থা দেখা গৈছে আৰু এনেদৰে বাহনসমূহ তেওঁলোকে ৰাখিছে আৰু ডিকি খুলিছে আৰু সামগ্ৰীসমূহ এফালৰ পৰা চোৱা চিতা কৰিছে যিহেতু দেশৰ আসত্তৰ সংখ্যক স্বাধীনতা দিৱস সমাগত আৰু স্বাধীনতা দিৱস উপলক্ষে এনেদৰে এতিয়া গহপুৰৰ আৰক্ষী প্ৰশাসনে নিৰাপত্তা ব্যৱস্থা নিৰাপত্তাজনিত কাৰণত এনেদৰে তেওঁলোকে অধিক সক্ৰিয় হৈ পৰিছে আৰু যিসমূহ ডিকি যান বাহনত বেগ বা সামগ্ৰী কঢ়িয়াই লৈ অহা হৈছে সেইসমূহ তন্নতন্নকৈ এই মুহূৰ্তত পৰীক্ষা কৰি থকা দেখা গৈছে মোৰ সতীৰ্থই দেখাই আছে মুহূৰ্তত সকলোবিলাক বেগ ইয়াক সুন্দৰকৈ তেওঁলোকে চাইছে এটাই উদ্দেশ্য যাতে কোনো ধৰণৰ ইয়াত নিষিদ্ধজাতীয় বস্তু বা সামগ্ৰী কোনেও কঢ়িয়াই নিব নোৱাৰে এই এই সময়ছোৱাত আৰু তাৰে তেওঁলোকে কুচকাৱাজ কৰি এনেদৰে তেওঁলোকে বৰ্তমান তালাচী অব্যাহত ৰাখিছে প্ৰতিখন বাহন দুচকীয়া হওক চাৰিচকীয়া হওক আছে আৰক্ষীৰ আমি আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু স্বাধীনতা দিৱস সমাগত তাৰ প্ৰাকখনত দেখিছোঁ আমাৰ যিমান এইটো চাৰচাকীয়া দুচকীয়া বাহন আহে কাগজ পত্ৰ বা ধৰক চাৰচাকীয়া গাড়ীত ঢিকি চিকি এইটো চোৱা হয় ভিতৰত এইটো যি বস্তু আনিছে কিবা সেইটো খুলি খুলি সেইটো চোৱা হয় এইটো তাতে কিবা আৰ্থিক বস্তুটোতো নাযায় এতিয়া আপোনাৰ দৈনিক এনেদৰে দৈনিক হাজাৰ এইটো হৈ থাকে ৰাতিপুৱা আঠটাৰ পৰা দুটালৈ হয় তাৰপিছত দুটাৰ পৰাই

পৰিছে আৰু তেওঁলোকে সকলোবিলাক যান বাহন তন্নতন্নকৈ তালাচী চলাইছে স্বাধীনতা দিৱসৰ প্ৰাক্ষণত আৰু এনেদৰে এতিয়া অধিক কটকটীয়া হৈ পৰিছে গহপুৰত ব্যৱস্থা এয়া ধেমাজিৰ পৰিৱেশ দেখুৱাইছোঁ আমি ধেমাজিতো পেৰেডৰ অনুশীলনত ব্যস্ত হৈ আছে ধেমাজিত আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ প্ৰস্তুতি তুংগত সমান্তৰালকৈ নিৰাপত্তা বেষ্টনী কটকটীয়া কৰি তোলা হৈছে প্ৰতিখন যান বাহনত তালাচী চলাই আছে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে আগবঢ়াম ধেমাজিৰ পৰা আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ প্ৰতিবেদন আমাৰ স্বাধীনতা দিৱসক লৈ ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে নিশ্চিত নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু তাৰ ব্যতিক্ৰম নহয় ধেমাজি আৰু আমি এই মুহূৰ্তত যিহেতু ধেমাজি সদৰলৈ প্ৰৱেশ কৰা পথত ধেমাজি আৰক্ষী দলে ইতিমধ্যে যিসমূহ যান বাহন চাৰিচকীয়া দুচকীয়া যান বাহনসমূহ তেওঁলোকে পৰীক্ষা কৰিছে আৰু তণ্ডদন্ত তালাচী চলাইছে মই ইয়াৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াত যিহেতু অসম আৰক্ষীৰ জোৱানসকল আৰু সমান্তৰালভাৱে চি আৰ পি এফৰ জোৱানসকলো আছে তেওঁলোকে ইয়াতে যিহেতু ইয়াতে যিসমূহ বাহন আহিছে বা আচলতে ধেমাজি নগৰত প্ৰৱেশ কৰা যিসমূহ বাহন দুচকীয়া অথবা চাৰিচকীয়া বাহন বাহনসমূহ তেওঁলোকে পৰীক্ষা কৰিছে আৰু ইয়াৰ সমান্তৰালভাৱে যি যিসমূহ জিলাখনৰ যিসমূহ আচলতে প্ৰৱেশ পথ প্ৰৱেশ পথসমূহত ইতিমধ্যে তেওঁলোকে নিৰাপত্তা ব্যৱস্থাৰ প্ৰতি তেওঁলোক দিশটোৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে নাকা চেকিঙৰ নাকা চেকিঙৰ ব্যৱস্থা কৰিছে গাড়ীসমূহ পৰীক্ষা কৰিছে সমান্তৰালভাৱে জিলাখনৰ যিসমূহ দাঁতিকাষৰীয়া এলেকা বিশেষকৈ জিলাখনৰ যিসমূহ আচলতে সীমান্তৱৰ্তী এলেকা অসম অৰুণাচলৰ সীমান্তৱৰ্তী এলেকাসমূহত তেওঁলোকে নিৰাপত্তাৰ নিৰাপত্তা অধিক কটকট কটকটীয়া কৰি তুলিছে আৰু জলপথসমূহৰো তেওঁলোকে জলপথসমূহৰ তেওঁলোকে নিৰাপত্তা ব্যৱস্থা তেওঁলোকে প্ৰত্যক্ষ কৰিছে আৰু যাতে এটা কথা উল্লেখ কৰিব লাগিব যে এই ক্ষেত্ৰত প্ৰশাসন সষ্টম হৈ আছে যাতে কোনো ধৰণৰ উগমনি সংগঠনটোৱে ইয়াৰ যি আচলতে স্বাধীনতা দিৱস পালনৰ বাবে বিৰোধিতা কৰে আৰু তাৰ সমান্তৰালভাৱে এটা কথা উল্লেখ কৰিব লাগিব কিন্তু প্ৰশাসনে বা যিটো স্বাধীনতা দিৱস বা যাৰ ৰাইজে যিটো স্বাধীনতা দিৱস উদযাপন কৰি আহিছে আৰু সমান্তলভাৱে যাতে কোনো ধৰণৰ উগ্ৰপন্থীয়ে কোটাকেদ্যমূলক ঘটনা সংঘটিত কৰিব নোৱাৰে তাৰ বাবে তেওঁলোকে নিৰাপত্তা ব্যৱস্থাৰ প্ৰতি ইতিমধ্যে হষ্টম হৈ আছে আৰু আমাৰ সৈতে যিহেতু ধেমাজি সদৰৰ আৰক্ষী যিগৰাকী থানাৰ যিগৰাকী প্ৰভাৰী বিষয়ে আমি তেওঁ আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু মাজৰ বাতক কেইটামান দিন এই স্বাধীনতা দিৱসলৈ আপোনালোকে নিৰাপত্তা ব্যৱস্থাটো কেনেধৰণে আপোনালোকে ইয়াতে আগন্তুক স্বাধীনতা দিৱসৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ মাননীয় এছ পি মহোদয়ে আমাৰ কিছুমান নিৰ্দেশ দিছে সেই নিৰ্দেশলৈ পালন কৰি পেলাই আমি ইতিমধ্যে কেইটামান ঠাই বাছি লৈছোঁ সেই কেইটাক আমি নাকা চেকিং টুৱেণ্টি ফ'ৰ আৱাৰছ কৰাই আছোঁ আৰু লগতে আমাৰ গোটেই এৰিয়াটো আমি এৰিয়া ডমিনেশ্যন কৰি আছোঁ বেৰিকুল চেকিং কৰি আছোঁ আমাৰ ফুড পেটেলিং ইত্যাদিসমূহ আমি কৰি আছোঁ যাতে ধেমাজিবাসী ৰাইজে এই স্বাধীনতা দিৱস খুব উলহ মালহে উদযাপন কৰিব পাৰে সেইটোৰ প্ৰতি আমি বিশেষভাৱে নজৰ দিছোঁ আৰু লগতে জনসাধাৰণৰ প্ৰতি আমি আহ্বান জনাইছোঁ যে আমাক এই কাৰ্যকলাপ কৰাত আমাক যাতে বিভিন্ন ধৰণে আমাক সহায় সহযোগিতা কৰে অঁ সীমান্তৱৰ্তী এলেকাসমূহত আমাৰ বিশেষভাৱে ফুড পেটেলিং আৰু ভেহিকুল চেকিং ইত্যাদিসমূহ আমাৰ চলি আছে যাতে কোনো ধৰণৰ দুষ্কৃতিকাৰীয়ে আমাৰ ধেমাজি জিলাত প্ৰৱেশ কৰি কোনো ধৰণৰ কোটাতমূলক কাম সম্পন্ন কৰিব নোৱাৰে সেইটোৰ প্ৰতি আমি বিশেষভাৱে নজৰ ৰাখি আছোঁ নিশা নিজা নিশা বুলি নহয় আমাৰ টুৱেণ্টি ফ'ৰ আৱাৰ্চ চলি আছে বৰ্তমান আমাৰ টুৱেণ্টি ফ'ৰ আৱাৰ্চি আছে হয় তেওঁলোকে আচলতে আৰক্ষী যিসকল বিষয়া বা জোৱানসকলে ইতিমধ্যে সীমাত যিসমূহ এলেকা বিশেষকৈ নগৰৰ সমান্তৰালভাৱে যিসমূহ গাঁও অঞ্চলতো তেওঁলোকে পে ফুড পেট্ৰলিং আৰু নাকা চেকিঙৰ তেওঁলোকে ব্যৱস্থা কৰিছে যিসমূহ প্ৰৱেশ পথ আছে প্ৰৱেশ পথসমূহত যাতে কোনো আচলতে কোনো ধৰণৰ গোটাঘাতকাৰীয়ে যাতে আচলতে তেওঁলোকে পাৰ হৈ যাব নোৱাৰে বা ইয়াত কোনো ধৰণৰ যাতে

নিশ্চয় জয়ন্ত ইতিমধ্যে আঠসত্তৰ সংখ্যক যি গণৰাজ্য দিৱস সেই গণৰাজ্য দিৱসৰ প্ৰস্তুতি ইতিমধ্যে অব্যাহত ৰাখিছে অসম আৰক্ষীৰ লগতে প্ৰতিটো গোটে আৰু এই মুহূৰ্তত যিহেতু মই খানাপাৰাৰ যি পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় আছে সেই পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত আছো আৰু এই মুহূৰ্ততো এই স্থানত দেখিবলৈ পোৱা গৈছে প্ৰতিটো দিনে পুৱা প্ৰায় সাত বজাৰ পৰা আৰম্ভ কৰি ইয়াত যিসমূহ প্লাটুন আছে সেই প্লাটোনসকলে তেওঁলোকে অনুশীলনত ব্যস্ত হৈ পৰিছে কিন্তু এই মুহূৰ্তত যিহেতু জিৰণিৰ সময় গতিকে তেওঁলোকে জিৰণি লোৱাত ব্যস্ত কিন্তু পোন্ধৰ আগষ্টৰ দিনটোৰ বাবে প্ৰতিগৰাকী বা প্ৰতিটো আৰক্ষীৰ বেটেলিয়ানকে আৰম্ভ কৰি প্ৰতিটো গোট ইতিমধ্যে তেওঁলোক অনুশীলনত ব্যস্ত আৰু শেষৰটো অনুশীলন বুলি কলেও ভুল কোৱা নহ'ব যে আজিৰ দিনটোৰ পিছত কাইলৈ বিয়লিৰ ভাগত কিছু তেওঁলোকৰ যি শেষৰটো যি তেওঁলোকৰ অনুশীলন সেই অনুশীলন প্ৰক্ৰিয়া তেওঁলোকে সম্পন্ন কৰিব আৰু এই মুহূৰ্তত মই জয়ন্ত জনাব বিচাৰিম এই যি পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ এই খেলপথাৰত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিৱস উদযাপন কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে উপস্থিত থাকিব আৰু এই স্থানত মুঠ ঊনৈছটাকৈ ঊনৈশটাকৈ প্লাটোন এন চি চি কে আৰম্ভ কৰি অসম আৰক্ষীৰ বিভিন্ন যিসমূহ বিভাগ আছে সমান্তলভাৱে সেনা বাহিনীৰ যিসমূহ বিভাগ আছে প্ৰতিটো বিভাগৰ লগতে মুঠ ঊনৈছটা প্লাটুনে এই যি পেৰেড গ্ৰাউণ্ড এই পেৰেড গ্ৰাউণ্ডত অংশগ্ৰহণ কৰিব স্বাধীনতা দিৱসৰ পুৱাৰ ভাগত আৰু সেই দৃশ্য আমি দেখুৱাম কিন্তু প্ৰায় এহেজাৰ সংখ্যক লোকে আচলতে এই যি পেৰেড গ্ৰাউণ্ড এই পেৰেড গ্ৰাউণ্ডত অনুশীলনত ইতিমধ্যে ব্যস্ত হৈ আছে আৰু তেওঁলোকে এন চি চিকে আৰম্ভ কৰি যিসমূহ দল আছে কিন্তু এইবাৰ যি কেন্দ্ৰীয়ভাৱে যি এই স্বাধীনতা দিৱস উদযাপন কৰিব এই স্থানত কিন্তু কোনো ধৰণৰ স্কাউট গাইডৰ যি লোক তেওঁলোকক দেখিবলৈ পোৱা নাযাব তাৰ বিপৰীতে এন চি চি থাকিব অসম আৰক্ষীৰ বিভিন্ন বিভাগসমূহ থাকিব সমান্তৰালভাৱে সেনা বাহিনীৰ যি দল সেই সেনাবাহিনীৰ দলসমূহ থাকিব আৰু এই মুহূৰ্তত এগৰাকী শীৰ্ষ আৰক্ষী বিষয়া যিহেতু এই স্থানত উপস্থিত হৈছে গতিকে মই তেওঁৰ ওচৰলৈ অলপ যাব বিচাৰিম তেওঁৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু তেওঁলোকে ইতিমধ্যে জনাইছে যে ঊনৈশটাকৈ প্লাটনে অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকী এই স্থানত উপস্থিত থাকিব আৰু স্বাধীনতা দিৱসৰ অৰ্থাৎ পোন্ধৰ আগষ্ট দিনৰ পুৱাৰ ভাগত প্ৰতিটো যি প্লাটোন সেই প্লাটু তেওঁলোকৰ যিসমূহ শৈলী সেই শৈলীসমূহ তেওঁলোকে প্ৰদৰ্শন কৰিব গতিকে শীৰ্ষ এগৰাকী আৰক্ষী বিষয়া আছে মই তেওঁৰ ওচৰলৈ আহিম দাদা কি ক'ব যিহেতু পোন্ধৰ আগষ্টলৈ মাজত মাত্ৰ দুটা দিন অনুশীলনত ব্যস্ত কি ক'ব নহয় আমাৰ আগৰ বছৰৰ নিচিনা বা যেনেকৈ যিটো হয় ইণ্ডিপেণ্ডেঞ্চ ডে আমাৰ ইয়াত যিটো প্ৰিপেৰেচন চলি আছে সেইখিনিয়ে অসীম ধন্যবাদ জনাইছো আৰু ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ